Hi everyone, moi Priyanka, Priyanka's World or aneta video lo apnalokok swagatam korisu. Aji apnalokor majoloi moi loi ahisu mutton rice or eta recipe. Mutton rice to kidore bonabo pari. Apnaloke recipe to janiboloi mor video to please hekholoike sai thakibo. Aru jodi video to sai bhal pai tene hole mor channel to please subscribe kori dibo. Aho video to arambho korisu. Eya mor sagoli mangkho loisu 400 gram. নহৰু কেফুটামান লৈছো সাইডা জলকিয়া লৈছো এটো প্ৰয়োজন হৰে লব আদা লৈছো আৰু গুটা মছলাখিনি লৈছো এখিনি মিক্সিং কৰি কৰি লব লাগিব আৰু সাইডতে মই পেকেট মছলা লৈছো ইতিয়া প্ৰথমতে মিক্সি জাৰ এটাত আদা নহৰু আৰু জলকিয়া খিনি পেষ্ট বনাই লব লাগিব খিনি মাংখ দিব লাগিব ইতিয়া তাৰ পাছত ইতিয়া গুটা জিৰা খিনি গুটা মছলাখিনি রেডি কৰিব লাগিব তার কারণে স্টার দিছো দুটা ইলাচি দিছো গুটা জালুক দিছো গুটা জিরা দিছো ডাঙর ইলাচি আর ডালচেনি দিছো এখিনি ভালদৰে গুড়ি কৰি লব লাগিব এতিয়া আদা নহৰুখিনি মাংস খানি লব লাগিব তার পাছত দৈ দু চামচ দিব লাগিব আপোনালোকে চাই লব মাংস যদি অলপ বেছি হয় দৈ পৰিমাণটো অলপ বহাই দিব এয়া দেখিবলৈ পাইছে মই দুই চামচ দৈ লৈছো তাৰ পাছত হালধি নিমখ আৰু এই যে গুড়ি কৰিলো মিক্সিং এই মছলাখিনি দিব লাগে ভিডিওটো কৰা নহল আসলতে মোৰ একানে মই দেখাব নোৱাৰিলো এয়া ভালদৰে হানি লৈছো এতিয়া মই পেকেট মছলাখিনি দিছো প্ৰথমতে মই অকমান গৰম মছলা দিছো তাৰ পাছত মিট মছলা দিছো কত অকমান বিরিয়ানি মশলা দিছো যাতে এটা বিরিয়ানি টেস্ট আহে এই সকলোবোৰ এতিয়া ভালদৰে খানি লম এয়া দেখিছে মই ভালদৰে খানি লৈছো তাৰ পাছত এতিয়া সারিটা মই পিয়াজ লৈছো 400 গ্ৰামৰ কাৰণে এটো নিলকে নিজৰ মতে লব পিয়াজখিনি ভালদৰে ভাজি এটা মিক্সি জাৰত আকৌ পেষ্ট বনাই লব লাগিব এয়া দেখিছে মই জারটো লৈ লৈছো যেহেতু ভাজি লোৱা পিয়াজৰ পেষ্টটো দিলে অলপ বেছি টেস্টি হয় বুলি শুনিছো চাওচোন বাৰু আজি কৰি এয়া মই পেষ্টখিনি দি এতিয়া ভালদৰে সানিম এটো এটা খুব হেলদি ৰেচিপি হয় ইয়াত কোনো ধৰণৰ তেল ব্যৱহাৰ কৰা নহয় মটনৰ নিজা তেল ওলায় আৰু পানী ওলায় এখিনিৰে আমি বনাও এতিয়া প্ৰেছাৰ কুকাৰ এটা লৈ তাতে তেল নিদিয়াকৈ এই মাংসখিনি দি দিব লাগে এয়া দেখিলে মই মাংসখিনি দি দিছোঁ এতিয়া খুব কম পৰিমাণৰ পানী দিব লাগে যিহেতু মটনৰ পৰা নিজা পানী ওলাবই আৰু তেল ওলাবই এয়া দেখিলে ঢাকনিখন মাৰি যিহেতু মটন 10টা বা 15টা হুইচেল মাৰিবলৈ দিব লাগিব চিকেন হলে কমকেও দিব পাৰে আসলে মাংসটোৰ ওপৰতে কথা মাংসটো সিজাৰ ওপৰতে কথা এতিয়া আনফালে মই অকমান বাসমতি চাউল 10 মিনিটমান তিয়াই থৈছো আপোনালোকে যিকোনো চাউল লব পাৰে কিন্তু 10 মিনিটহে তিয়াই থব তাতকে বেছি নথব কাৰণ চাউলটো ভাঙি যাব পাৰে এয়া মই লৈছো এনেদৰে থৈ দিছো চাউলখিনি এতিয়া মই গাখীৰ অকমান আৰু এয়া মই স্যাফ্রন লৈছো এখিনি আসলে মই দিছো কালারফুল কৰিবলৈ লৈছো এটো আপোনালোকে নল বুলিলে নলবও পাৰে নিদিবও পাৰে হলেও দিছো ভালেই লাগিব খাই ৰেচিপিটো এয়া আমাৰ প্ৰেছাৰ খুলিলে দেখিছে নিজৰ তেল ওলাইছে পানী ওলাইছে এতিয়া ইয়াত দিব লাগিব দু চামচ ঘিউ ঘিউটো যদি বেয়া পায় আপোনালোকে এটো নিদিবও পাৰে হলেও ৰেচিপিটো ভালেই লাগে কিন্তু ঘিউটো দিলে অলপমান ভাল টেষ্ট এটা আহে আৰু গোন্ধটো বৰ ভাল লাগে স্মেলটো সেইকাৰণে মই দুচামচ ঘিউ দিলোঁ তাৰ পাছত ষ্টাৰ দিছোঁ আৰু ডালচেনি ষ্টাৰৰ ডালচেনিটো এটা খুব সুন্দৰ মানে আমাৰ গোন্ধ দিয়ে ৰেচিপিটোত এয়া দেখিছে মই চাউলখিনি দি দিলোঁ চাউলখিনি মাংসৰে সৈতে অকণমান ভালদৰে
মিক্স কৰিব লাগিব হেতা এখনে প্ৰথমতে মই হাতেৰে অকমান ঠিক ঠাক কৰি লৈছো চাউলখিনি এয়া দেখিলে মই এনেদৰে অকমান তল ওপৰ কৰি দিছো যাতে ভালদৰে মিক্স হয় তাৰ পাছত আমি ইয়াত পানী দিব লাগিব পানীটো কিন্তু খুব সাবধানে অর্থাৎ আমি পোলাও বনাবলৈ যেনেকে অকমান খুব কম পানী দিও অর্থাৎ চাউলখিনি তিতি যোৱাকে পানীটো দিলেই হয় ঠিক তেনেদৰে ইয়াতো কম পানীয়ে দিব লাগিব চাউলখিনি অকমান তিতি থকাকে পানীটো দিলেই হল তাৰ পাছত মই ৰেডি কৰি থোৱা এখিনি গাখীৰ আৰু সেফ্ৰনৰ এখিনি ইয়াত ঢালি দিছো লিকুইডখিনি ইয়া এতিয়া ভালদৰে ঢাকনিখন মাৰি এটা বা দুটা তাতকৈ কিন্তু বেছি হুইচেল নিদিব তেতিয়া বেয়া হয় বস্তুটো এটা বা দুটা হুইচেল দিলে খুব এটা এটা হয় ভাতটো এয়া মোৰ হৈ গ'ল এতিয়া মই প্ৰেছাৰ খুলিম ঠাণ্ডা হ'ল এইয়া দেখিবলৈ পাইছেনে কালাৰটো এটা সুন্দৰ কালাৰ হৈছে এতিয়া মই উলিয়াই দিম পিছত আপোনালোকে চাই থাকিব এইখিনি অকণমান ধোৱা হোৱাৰ কাৰণে ভিডিঅ'টো এনেদৰে দেখা পোৱা গৈছে এয়া উলিয়াই দিছোঁ আচলতে খুব সহজতে এটা খুব ধুনীয়া ৰেচিপি পাব পাৰে এবাৰ ট্ৰাই কৰি চাবচোন ৰেচিপিটো আৰু যদি ভাল পালে মোক কমেণ্টত জনাবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পালে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু লাইক আৰু কমেণ্ট কৰিব ঠিক আছে আজিলৈ আহোঁ